হেল্ল' ভিউৱাৰ্ছ, সদায় দৰে আজিও এটা সুন্দৰ ৰেচিপিৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু আজি এই ৰেচিপিটো দেখি নিশ্চয় গম পাইছেই, এটা টেষ্টি এগ কাৰীৰ ৰেচিপি লৈ আহিছোঁ। আৰু এই ৰেচিপিটো বনাবলৈ যিমানেই সহজ, খাবলৈ তাতকৈ বহু গুণে বেছি সোৱাদ লগা হয়। আমাৰ প্ৰায় সকলোৱে সৰুৰ পৰা ডাঙৰলৈ সকলোৱে এগ খাই বা ডিম খাই খুবেই ভাল পায়, নহয় জানো? তেন্তে এই সোৱাদ লগা আৰু টেষ্টি এগ কাৰী ৰেচিপিটোনো মই কেনেকৈ বনালোঁ তাকে চাওঁ ব'লক। কাৰীখন বনাবলৈ মই ডিমকেইটা বইল কৰি ল'লোঁ আৰু তাত অকণমান নিমখ হালধি সানি ফ্ৰাই কৰিবলৈ লৈছোঁ। আৰু কেৰাহীত তেল গৰম হোৱাত যিকেইটা ডিমত মই নিমখ হালধি সানি ৰাখিছিলোঁ সেইকেইটা দি দিছোঁ আৰু কিছু সময় এতিয়া ফ্ৰাই কৰি ল'ম। আনফালে মই পিঁয়াজখিনি এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি ল'লোঁ আৰু নহৰু অলপ বেছিকৈ লৈ লৈছোঁ, প্ৰায় 15 পৰা 20 ফুটা, আৰু আদা এটুকুৰা ল'লোঁ। আনফালে মোৰ ডিমকেইটা ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, ৰঙচুৱাকৈ ফ্ৰাই হৈ গ'ল। এতিয়া মই এইখিনি তেলৰ পৰা উঠাই ল'ম আৰু আদা নহৰুখিনি এনেকৈ মই খুন্দনাত আজি ভালদৰে পিচি ল'ম। যিহেতু খুন্দনাত খুন্দি ল'লে মছলাবিলাকৰ টেষ্টটো খুব ভাল ওলায়, সেয়েহে মই আজি এইখিনি ইয়াতে ভালদৰে খুন্দি পিচি ল'ম। আনফালে তেল অকণমান আৰু দি দিলোঁ কেৰাহীত, আৰু তাতে তেজপাত, লং, ইলাচি, ডালচিনি আৰু লগতে জালুক, গোটা জালুক কেইটামান দি এতিয়া কিছু সময় ফ্ৰাই কৰি ল'ম। ল' ফ্লেমত মই গোটেইখিনি ফ্ৰাই কৰি লৈছোঁ। কিছু সময় ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া ইয়াতে দি দিছোঁ পিঁয়াজখিনি, যিখিনি দীঘল দীঘলকৈ কাটি ল'লোঁ। সেই কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ আৰু এতিয়া এইখিনি কিছু সময় ভালদৰে ফ্ৰাই কৰি ল'ম। আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ। আৰু এইখিনি আদা নহৰু মই ধুনীয়াকৈ খুন্দনাত খুন্দি ল'লোঁ। মই বেলেগ বেলেগকৈ খুন্দিছোঁ, আপোনালোকে একেলগেও খুন্দি ল'ব পাৰে। পিঁয়াজখিনি দেখা পাইছে কিমান ৰঙচুৱাকৈ মই ভাজি ল'লোঁ। আৰু এতিয়া ইয়াতে যিখিনি আদা আৰু নহৰু খুন্দি লৈছিলোঁ সেইখিনি দি দিছোঁ আৰু এতিয়া এইখিনি কিছু সময় ফ্ৰাই কৰি ল'ম। আদা নহৰুৰ যি কেঁচা গোন্ধ এটা থাকে সেই কেঁচা গোন্ধটো যোৱালৈকে এইখিনি ফ্ৰাই কৰি ল'ম। আৰু গেছৰ ফ্লেমটো কিন্তু এতিয়া মই ল' কৰি ৰাখিছোঁ, নহ'লে গোটেই মছলাখিনি জ্বলি যাব আৰু ইয়াৰ টেষ্টটো একেবাৰে বেয়া হ'ব। সেয়েহে ল' ফ্লেমতে এতিয়া মই এইখিনি ফ্ৰাই কৰি ল'ম কিছু সময়। ভালদৰে আদা নহৰু আৰু পিঁয়াজখিনি ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া ইয়াতে দিছোঁ অকণমান ৰেড চিলি পাউডাৰ, এইটো কাশ্মীৰী ৰেড চিলি পাউডাৰ। আৰু এতিয়া দিলোঁ ইয়াতে দুটা ডাঙৰ ডাঙৰ চাইজৰ বিলাহী আৰু সেইকেইটাত ধুনীয়াকৈ মছলাখিনিৰ লগত মিক্স কৰি এতিয়া ভাজি ল'ম। আৰু ইয়াৰ মই বাকলিটো আঁতৰাই দিছোঁ। এতিয়া দিলোঁ নিমখ আন্দাজমতে, আপোনালোকৰ প্ৰয়োজন অনুপাতে নিমখ কম বা বেছি কৰিব পাৰিব। আৰু এতিয়া দিম ইয়াতে জিৰা পাউডাৰ 1 টিস্পুন দিছোঁ। আৰু এতিয়া দিম ইয়াতে ধনিয়া পাউডাৰ ইয়াত 2 টিস্পুন দিছোঁ। ভালদৰে গোটেইখিনি মিক্স কৰি ভাজি ল'লোঁ। আৰু এতিয়া ইয়াত দিম হালধি 1/2 টিস্পুন দিছোঁ। যিহেতু হালধিটো বৰ বেছিকৈ হ'লেও খাবলৈ ভাল নালাগে, এটা গোন্ধ ওলায়, সেয়েহে হালধি 1/2 টিস্পুন দিছোঁ, বা প্ৰয়োজন অনুপাতে আপোনালোকে দিব। নেক্সট ইয়াত এড কৰিছোঁ মিট মছলা পাউডাৰ, ইয়াত প্ৰায় 1 টিস্পুনৰ সমান মিট মছলা এড কৰিলোঁ। আৰু মিট মছলাটো দিলে ইয়াৰ টেষ্টটো খুব ভাল হয়, একেবাৰে যেনেকৈ মাংসৰ এটা টেষ্ট ওলায় ঠিক তেনেকুৱা ধৰণৰে টেষ্ট ওলায়। ভালদৰে এবাৰ লৰাই মছলাখিনি মিক্স কৰি ল'লোঁ আৰু এতিয়া ইয়াতে দিম অলপ পানী। যিহেতু আজি এই কাৰীখনৰ গ্ৰেভিটো পিঁয়াজখিনিৰেই বনাম, তাত আৰু বেলেগ একো মিক্স নিদিওঁ, সেয়েহে পিঁয়াজখিনি ভালদৰে গলি যাব লাগিব। আৰু তাৰ বাবে অকণমান পানী দিলোঁ আৰু এতিয়া ল' ফ্লেমত এইখিনি ঢাকি দিম আৰু সিজিবলৈ দিম, যাতে পিঁয়াজখিনি ধুনীয়াকৈ গলি একেবাৰে গ্ৰেভিৰ নিচিনা হৈ যাওক। সিমানখিনিলৈকে আমি এইখিনি ভাজি ল'ম। মছলাখিনি কিছু সময় ভাজি ল'লোঁ আৰু এতিয়া ইয়াতে দি দিছোঁ ভাজি থোৱা ডিমকেইটা। আৰু ডিমকেইটা দি মই কিছু পানী দিম অকণমান, আৰু আকৌ ঢাকি পিনে কিছু সময় এইখিনি ফ্ৰাই হ'বলৈ দিম। কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু মছলাখিনিও ধুনীয়াকৈ সিজি গৈছে, একেবাৰে ডিমকেইটাৰ লগত ধুনীয়াকৈ মিক্স হৈ গৈছে।
এতিয়া আকৌ অকণমান পানী দিম। মই যিহেতু কৈছোঁৱে পিঁয়াজখিনি একেবাৰে গলি যোৱালৈকে আমি মছলাখিনি ফ্ৰাই কৰিম, সেয়েহে মই আকৌ অকণমান পানী দিছোঁ আৰু এতিয়া আকৌ ঢাকি দিম। ঢাকি পিনে মছলাখিনিৰ লগত ভালদৰে আকৌ ডিমকেইটা উতল আহিবলৈ দিম আৰু পিঁয়াজখিনি গলি যোৱালৈ বাট চাম। কিছু সময় ভালদৰে মছলাখিনিৰ লগত ফ্ৰাই কৰি লোৱাৰ পিছত ইয়াতে দি দিলোঁ অলপ কচুৰি মেথি। আপোনালোকৰ ওচৰত যদি কচুৰি মেথি নাই তেতিয়াহ'লে ধনিয়া পাতো দিব পাৰে, কিন্তু কচুৰি মেথি দিলে ইয়াৰ টেষ্টটো খুব ভাল ওলায় আৰু গোন্ধটো খুব ভাল হয়। এতিয়া অকণমান লৰাই দিম আৰু আকৌ অকণমান সময় ঢাকি পিনে ভালদৰে মছলাখিনি উতল আহিবলৈ দিম আৰু তাৰপিছত আপোনালোকক নেক্সট ষ্টেপ দেখুৱাই যাম। কিছু সময় ডিমকেইটা মছলাখিনিৰ লগত ভালদৰে উতল অহাৰ পিছত ইয়াতে দি দিছোঁ 1 টিস্পুন গৰম মছলা পাউডাৰ আৰু ভালদৰে লৰাই দিছোঁ আৰু অকণমান সময়ৰ বাবে আকৌ ঢাকি এইখিনি সিজিবলৈ দিম। কিছু সময় সিজাই লোৱাৰ পিছত দেখা পাইছে পিঁয়াজখিনি ধুনীয়াকৈ গলি গ'ল আৰু এটা খুব ধুনীয়া গ্ৰেভি প্ৰস্তুত হৈ গ'ল। আৰু বেছি সময় এইখিনি উতলাই নাথাকোঁ, সামান্য লৰাই দিম আৰু লৰাই দিয়াৰ পিছত গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু কিছু ঠাণ্ডা হ'বলৈ দিম। আৰু ঠাণ্ডা হোৱাৰ পিছত মই প্লেট এখনত উলিয়াই আপোনালোকৰ আগত পৰিৱেশন কৰিম। আৰু এয়া একেবাৰে সোৱাদ লগা আৰু খুব সহজতে বনাব পৰা টেষ্টি এগ কাৰী ৰেচিপি ৰেডি হৈ গ'ল। গৰমে গৰমে ৰুটি, ভাত, নান, পৰঠা আদি সকলোৰে লগত খাবলৈ খুব জুতি লগা হয়। আৰু আজি এই ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।